ভারতীয় ক্রীড়ার কঙ্গনা রানাবত সাইনা নেহওয়াল ব্যাপক ট্রলর সম্মুখীন ব্যাডমিন্টন খেলুয়ে সাইনা নেহওয়াল সাইনাই 2021 সনের আগলৈকে চিনি পোৱা নাছিল জেভলিন থ্রো ব্যাপক সমালোচনার পিছত মুখ খুলিছে সাইনা নেহওয়ালে শেহতীয়াকৈ দেশৰ তারকা মহিলা ব্যাডমিন্টন খেলুৱৈ সাইনা নেহওয়ালে এটা বিশেষ মন্তব্য কৰিছে যিটো সম্প্রতি ভাইরাল হৈ পৰিছে সামাজিক মাধ্যমত এই বিশেষ মন্তব্যটো ভাইরাল হৈ পৰাৰ লগে লগে সামাজিক মাধ্যমত ব্যাপক সমালোচনার সন্মুখীন হৈছে ব্যাডমিন্টন খেলুৱৈগৰাকী আসলতে 34 বছৰীয়া মহিলা ব্যাডমিন্টন তারকাগৰাকীয়ে শুভঙ্কর মিশ্রৰ সৈতে পডকাষ্টত গুরুত্বপূর্ণ বিষয়সমূহৰ ওপৰত আলোচনা কৰিছিল এই সময়ছোৱাত তেওঁ জেভলিনৰ বিষয়ে নিজৰ মতামত ব্যক্ত কৰে সাইনা নেহওয়ালে মন্তব্য কৰে যে 2021 চনলৈকে যেতিয়া নীরজ চোপড়া বিজয়ী হোৱা নাছিল তেতিয়ালৈকে তেওঁ জেভলিন থ্ৰোৰ বিষয়ে একো বিশেষ জনা নাছিল উল্লেখযোগ্য যে 2020 চনত টকিঅ' অলিম্পিকত স্বর্ণ পদক লাভ কৰিছিল নীরজ চোপড়াই এই মন্তব্যৰ পিছতেই ছ'চিয়েল মিডিয়াত তীব্র সমালোচনাৰ সন্মুখীন হৈছিল সাইনা সাইনাক ট্রোল কৰি একাংশই ভাৰতীয় ক্ৰীড়াৰ কঙ্গনা ৰানাৱত বুলিও মন্তব্য কৰিছিল সাইনাক অনুৰাগীৰ ব্যাপক ট্ৰলৰ পিছতে অৱশেষত নিজৰ মৌনতা ভংগ কৰিছে সাইনাই এক্স হেণ্ডেলত এটা বিশেষ পোষ্ট শ্বেয়াৰ কৰি সাইনাই লিখিছে প্ৰশংসাৰ বাবে ধন্যবাদ কঙ্গনা ৰানাৱত এগৰাকী সুন্দৰ মহিলা নিজৰ খেলত উচ্চ পৰ্যায়ত উপনীত হ'বলগা হৈছিল মোৰ মই গৌৰৱেৰে বেডমিণ্টনত বিশ্বৰ এক নম্বৰ ৰেংকিং আৰু অলিম্পিকত পদক লাভ কৰিলোঁ মই আকৌ এবাৰ ক'ব বিচাৰিছোঁ যে ঘৰত বহি মন্তব্য কৰাটো সহজ আৰু খেলাটো অতি কঠিন নীৰজ আমাৰ ছুপাৰষ্টাৰ তেওঁ এই খেলখন দেশত অতি জনপ্ৰিয় কৰি তুলিছে এনেদৰে সমালোচকক প্ৰত্যুত্তৰ দিয়ে তাৰকা বেডমিণ্টন খেলুৱৈগৰাকীয়ে উল্লেখযোগ্য যে বিগত কেইটামান দিন ধৰি সাইনা নেহৱালক সামাজিক মাধ্যমত ব্যাপক সমালোচনা কৰা হৈছিল সমালোচনাৰে থকা সৰকা কৰি বিভিন্ন মন্তব্য কৰা হৈছিল সাইনা নেহৱালক নিউজ ডেস্ক ৰিপৰ্ট কাৰেণ্ট ৰেণ্ট আছাম